পুনৰ উৎকুষ্লৈ গ্ৰেপ্তাৰ হবলগীয়া হৈছে এগৰাকী লাতমণ্ডল বঙাইগাঁও ৰাজচক্ৰ বিখৰ কাৰ্যালয়ৰ লাতমণ্ডলক গ্ৰেপ্তাৰ কৰা হৈছে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ অভিযানত গ্ৰেপ্তাৰ কৰা হৈছে সুধীৰ পালক উৎকুষ্লৈ থাকোঁতে হাতেলোতে গ্ৰেপ্তাৰ কৰে লাতমণ্ডলজন পুনৰ এবাৰ উল্লেখ কৰিছোঁ উৎকুষ্লৈ গ্ৰেপ্তাৰ হবলগীয়া হৈছে লাতমণ্ডল বঙাইগাঁও ৰাজচক্ৰ বিখৰ কাৰ্যালয়ৰ লাতমণ্ডলক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই অভিযান চলাই গ্ৰেপ্তাৰ কৰে সুধীৰ পালক উৎকুষ্লৈ থাকোঁতে হাতেলোতে গ্ৰেপ্তাৰ কৰা হয় লাতমণ্ডলজন আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।